হেল্ল' এভৰিৱান ৱেলকাম বেক টু আৰ চেনেল আজি আমি আলোচনা কৰিম ইণ্ডিয়াৰ ফাৰ্ষ্ট অইল ৰিফাইনেৰী ডিগবৈৰ বিষয়ে আৰু ই কেনেকৈ আৰম্ভ হৈছিলে তাৰ বিষয়ে আমি আলোচনা কৰিম আৰু ইণ্ডিয়াৰ অইল ক'ত ক'ত পোৱা যায় আমি তাৰ বিষয়েও আলোচনা কৰিম যদিহে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো অলপ ক্লিক কৰি ল'ব ইণ্ডিয়ান অইল ইণ্ডাষ্ট্ৰি আৰম্ভ হৈছিল এইটিন এইটি নাইনত কথাটো হৈছে এইটিন ছিক্সটি চেভেনৰ যেতিয়া আছাম ৰেলৱেৰ দ্বাৰা ডিব্ৰুগড়ৰ পৰা মাৰ্ঘেটালৈ ৰেলৱে লাইন বনাই থকা হৈছিলে তেতিয়া এজন ইংলিছ ইঞ্জিনিয়াৰ আছিলে তেওঁৰ নাম হৈছে ডাব্লিউ এল লেক আৰু তেখেতে কি দেখিলে যে হাবিৰ পৰা এটা হাতী ওলাই অহা দেখিলে আৰু সেই হাতীটোৰ ভৰিত কিছুমান বোকাজাতীয় বস্তু লাগি আছিলে আৰু তেতিয়া তেওঁলোকে যেতিয়া সন্ধান কৰিলে তেতিয়াহ'লে গম পালে যে এইটো তেল হয় বুলি গম পালে আৰু হাতীটোৰ খোজে খোজে গৈ পেলাই তেওঁলোকে য'ৰ পৰা সেই তেলটো ওলাইছে তেলৰ পোংটো তেওঁলোকে পালেগৈ আৰু তাৰপিছত তেওঁ নিজৰ কৰ্মচাৰীবিলাকক তাৰমানে সেই ইঞ্জিনিয়াৰজনে নিজৰ কৰ্মচাৰীবিলাকক ক'লে যে খান্দিবলৈ ক'লে য'ৰ পৰা ওলাইছে আৰু তেওঁ ক'লে যে তেওঁ চিঞৰি পেলাই ক'লে যে ডিগবয় ডিগ বুলি ক'লে আৰু এনেকৈ ডিগবয় নামটো হ'ল বুলি কোৱা হয় ইয়াৰ পাছত যেতিয়া আমাৰ দেশ স্বাধীন হ'ল নাইনটিন নাইণ্টি ফাইভত কি কৰিলে কে ডি মালভিয়া নামৰ এজন যিজন তেতিয়া নেচাৰেল ৰিচৰ্চেছৰ যিজন মিনিষ্টাৰ আছিলে তেখেতক কি কৰিলে এইটো দায়িত্ব দিলে যে ভাৰতৰ আৰু ক'ত ক'ত তেল আছে সেইবিলাকৰ সন্ধান কৰিবলৈ তেওঁক দায়িত্ব দিলে আৰু ৱৰ্ল্ডৰ সকলোতকৈ বেছি পৰিমাণে খাৰুৱা তেল পোৱা দেশকেইখন হৈছে ইউনাইটেড ষ্টেটছ চৌদি আৰবিয়া আৰু ৰাছিয়া আৰু গুজৰাটত নাইণ্টিন ছিক্সটিত ৰাজস্থানত নাইনটিন ছিক্সটি নাইন আৰু বম্বে অৱছৰত নাইনটিন ছিক্সটি ফাইভত তেলৰ সন্ধান পোৱা গৈছিল ইণ্ডিয়াত অইল আৰু নেচাৰেল গেছৰ মানে চোৱা চিতা কৰে অ' এন জি চিয়ে তাৰ ফুল ফৰ্মটো হৈছে অইল এণ্ড নেচাৰেল গেছ কৰ্পৰেশ্যন আৰু এইটো স্থাপিত হৈছিলে নাইণ্টিন ফিফটি ছিক্সৰ চৈধ্য আগষ্ট তাৰিখে আৰু ইণ্ডিয়াত অইল ৰিজাৰ্ভ কোৱাণ্টিটি আছে ট'টেল ফাইভ নাইণ্টি ফ'ৰ পইণ্ট ফ'ৰ নাইন মিলিয়ন মেট্ৰিক টন আছে ইণ্ডিয়াত সকলোকে বেছি পৰিমাণে তেল অসম ৱেষ্টাৰ্ণ অপছৰ আৰু গুজৰাটত পোৱা যায় ইয়াৰ উপৰিও তামিলনাডু অন্ধ্ৰপ্ৰদেশ অৰুণাচল প্ৰদেশ নাগালেণ্ড আৰু ত্ৰিপুৰাত তেল পোৱা যায় আৰু অসমত ওৱান ছিক্সটি নাইন পইণ্ট ফ'ৰ টু মিলিয়ন মেট্ৰিক টন তেল ৰিজাৰ্ভ আছে আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ পৰা বুজি পালে আৰু অহা ক্লাছত পুনৰ লগ পাম যদিহে আপোনালোকে ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব